Punor Bitorkot, Gurukul Grammar Senior Secondary School. Ebar, Bidjale Kortipakor Birute, Dangur Kaitise, Stanio Luke. Karon, Razohua Pothor Uporedi, Ebar, Bidjale Kortipakor Nirman Koribule Ulase, Ekon Biotigoto, Flyover. যাৰ কাৰণে বাৰম্বাৰ স্থানীয় লোকে বাধা দিয়াৰ পাছতো বিদ্যালয় কৰ্তৃপক্ষই এখন ব্যক্তিগত ফ্লাইঅভাৰ নিৰ্মাণ কৰিব উলুৱাক লৈ আজি প্ৰতিবাদ মুখৰ হৈ ওলাই আহিছে স্থানীয় ৰাইজ ৰাজহুৱা পথৰ ওপৰত ব্যক্তিগত ফ্লাইঅভাৰ গুৰুকুল গ্ৰামৰ সিনিয়ৰ সেকেণ্ডাৰী বিদ্যালয়ৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে খুব ৰাইজৰ এটো ৰাস্তাটো হল পিডব্লিউ আৰু স্কুলখন হৈ গল ব্যক্তিগত এই ব্যক্তিগত অনুষ্ঠানটোৱে কেন কাৰ হাৱা হত ইমান এটা ডাঙৰ সিদ্ধান্ত লৈ এখন ফ্লাইঅভাৰ ওপৰত দিছে য'ত কোনো ৰাইজৰ হেৰি নাথাকিব কালিলৈ ইয়াতে ৰাইজক ভয় কৰি আছে ইয়াতে কালিলৈ গেট দিব এইটো আমি ঘৰ এগেইনষ্ট আমি হ'ব নিদিওঁ এইটো আপুনি আমাৰ কোনো কাৰণ ব্যক্তিগত নহয় আপোনাৰ ইঞ্জিনিয়াৰ গুচি গ'ল গতিকে ইঞ্জিনিয়াৰ পৰা আমি বিচাৰি আছোঁ যে পাৰ্মিশ্যনখন দেখাওক মূল পথৰ দুয়োপাৰে থকা বিদ্যালয় গৃহ সংযোগ কৰি বিদ্যালয় কৰ্তৃপক্ষই নিৰ্মাণ কৰি আছে ব্যক্তিগত ফ্লাইঅভাৰ চৰকাৰ তথা প্ৰশাসনৰ উপযুক্ত অনুমতি অবিহনে ফ্লাইঅভাৰ নিৰ্মাণ কৰিব লোৱাক লৈ ক্ষোভিত স্থানীয় ৰাইজ লিগেলি লিগেলি কিবা পাৰ্মিশ্যন আছে আমাক দেখাওক আমি কোনো আপত্তি নকৰোঁ যদি চৰকাৰীভাৱে যদি কিবা আছে তেওঁলোকে নাই কালি চিফ ইঞ্জিনিয়াৰ আহিছে তেওঁ পাৰ্মিশ্যন খুজিছে পাৰ্মিশ্যন খোজাৰ লগে লগে তেওঁ আৰু ভাইচ প্ৰিন্সিপাল ক'ৰবাত গুচি গৈছে ওলাই গুচি গৈছে পাৰ্মিশ্যন নিদিলে পৰিস্থিতি চাবলৈ অহা লোক নিৰ্মাণ বিভাগৰ বিজনটাক ঘেৰাও কৰি প্ৰশ্ন ক্ষোভিত লোকৰ ৰাইজৰ প্ৰতিবাদ আৰু উগ্ৰমূৰ্তি দেখি অভিযন্তাই কৰিলে হাত সৰা মন্তব্য মই আকৌ সিদ্ধান্ত দিব নোৱাৰো মই এইখন কি হৈছে এইটো চাব আহিছোঁ বস ইমান যাতে ফ্লাইঅভাৰখন তাতে ব্যক্তিগত কাৰণ নহয় পেলাই এখন ফ্লাইঅভাৰ ব্যক্তিগতভাৱে যদি বনায় গোটেই গুৱাহাটীত হাজাৰ হাজাৰ দলক ডিচিশ্যন দিব নোৱাৰো পৰিস্থিতিৰ পৰা ফালৰি কাটি বাৰে বাৰে আঁতৰি যাব বিচৰা অভিযন্তাৰ পৰা ৰাইজে বিচাৰিলে উত্তৰ মুঠৰ ওপৰত ৰাইজৰ দাবী কোনো কাৰণতে বিদ্যালয় কৰ্তৃপক্ষই বনাব নোৱাৰিব ব্যক্তিগত ফ্লাইঅভাৰ ইয়াত কোনো ধৰণৰ ব্যক্তিগত ফ্লাইঅভাৰ দিয়াৰ দৰকাৰ নাই আমাক যদি গভৰ্ণমেণ্টে কিবা ডেভেলপমেণ্টৰ প্ৰজেক্ট লয় গভৰ্ণমেণ্টৰ ৰাইজৰ গভৰ্ণমেণ্টৰ পিনে পাই লওক ৰাইজৰ তেতিয়াহ'লে আলোচনা কৰিব বেলেগ কথা কেমেৰাত প্ৰভাস সিঙৰ সহযোগত মৌচুমী শৰ্মাবোৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট